প্ৰথম অলপ বেয়া হ'বই আৰু ন মাটিমাহৰ গুড়াটো দি আছোঁ মজা হৈছে একদম মজা হৈছেনে হেল্ল' গাইজ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে আছে আৰু মোৰো ভালেই আৰু বিয়াৰ পিছত আজি মই প্ৰথমটো ভ্লগ বনাইছোঁ তাকো শাহুমাৰ লগত আৰু আজি আমি বনাবলৈ গৈ আছোঁ এটা ৰেচিপি মায়ে বনাব মাটিমাহৰ আৰু এইখিনি হৈছে মাটিমাহ এই মাটিমাহখিনি প্ৰথমতে ভাজি লোৱা হ'ল তাৰপিছত মিক্সিত মাৰা হ'ল আৰু মিক্সিত মাৰি কৰিহে মই দেখুৱাবলৈ লৈছোঁ মানে আগত দেখুওৱা নহ'ল মাটিমাহখিনি আৰু এতিয়া মিক্সিত মাৰি কৰি এইখিনি আকৌ এবাৰ মাৰিম আপোনালোকক দেখুৱাই আছোঁ চাই থাকক ভিডিঅ'টো আৰু যদি ভাল পায় জনাব আজি প্ৰথম ভিডিঅ' বনাইছোঁ বিয়াৰ পিছত তাৰমানে আৰু এতিয়া পানী অকণ দি পেলাই এইখিনি অলপ সানিব লাগিব আৰু তাৰপাছত অলপ সময় এনেকৈ ৰখাই দিম অলপ অলপকৈ পানী দিব আৰু এনেকৈ মোহাৰি মোহাৰি থৈ দিব এয়া মায়ে কৰি আছে আৰু মই মোবাইল ধৰি আছোঁ মাছটো দিলোঁ মাছটো গুড়াতে ভাজি ল'ব মানে এইটো গুড়া নহয় এইটো দিছিলোঁ তেতিয়াহে চাপটো উঠিব তেনেকৈ ধুনীয়াকৈ কৰি দিয়ে এয়া জিৰা গুড়া দিছোঁ গেছটো ল' ফ্লেমত দিব লাগিব তাৰপিছত এয়া হালধি এয়া হ'ল নিমখ এতিয়া দি পেলাই মই লৰাই আছোঁ এতিয়া মই গেছটো অকণমান বঢ়াই দিছোঁ ভাজি গুচি আহিছোঁ এতিয়া এয়া মই গৰম পানী দিছোঁ মছলাৰ চেণ্টটোৱে ভাল আহিছে খাবলৈ ভালেই হ'ব এইখিনি উতলিব লাগিব এয়া মই
মাটিমাহৰ গুড়াটো দি আছোঁ। গুড়াটো দি পেলাই মানে লৰাই থাকিব লাগিব আৰু তলত লাগি যাব যে। কালাৰে সলনি হৈছে দেখিছোঁ। ডাঠ হৈ গৈছে পুৰা কালাৰটো। ভাজিব লাগিব অলপ সময়। লৰাই থাকিব লাগিব। অঁ, বেছি সময় এনে ধৰক উতলিলে লাগি ধৰিলে তেতিয়া শিকিব লাগিব গোট খাই যায় যে। এইপিনে তৰকাৰী উতলি আছে আৰু আমি চাই আছোঁ ৰখি লৈ। শাহু বোৱাৰী দুইজনীয়ে বনাই আছোঁ। ৰখিয়া অলপ উতলিব লাগিব, তাৰপিছত আৰু দেখাই আছোঁ ফাইনেল লুকটো। আজি প্ৰথম অলপ বেয়া হ'বই আৰু ন। টেষ্ট কৰিব দিছোঁ মোৰ মাজু বোৱাৰী। মই টেষ্ট কৰি চাওঁ বাৰু এতিয়া কেনেকুৱা হৈছে। মজা হৈছে একদম। মজা হৈছেনে? মজা। টমাটো পুৰা ওলাইছে।